जिसकल केन्डिडेटे आसाम पोस्टल सार्कुलर विभिन्न पदर परीक्षा दिल सकल प्रार्थर रिजल्ट गल আপোনালোকে যিটো মোবাইলত ভিডিও চাই আছে সেইটো মোবাইলৰ জৰিয়তে আপোনালোকে ৰিজাল্টখন চেক কৰিব পাৰিব। তো সেই ৰিজাল্টখন আপোনালোকে কেনেকৈ চেক কৰিব ইয়াৰ মই হবিহে ভিডিও লৈ আহিছোঁ। তো ভিডিওটো স্কিপ নকৰি হেহলৈ চাই থাকক। আৰু ভিডিওটো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ দিওঁ যে আপোনালোকে যদি আমাৰ আসাম অনলাইন টেক চেনেলক সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰি ল'ব, কাৰণ মই আপোনালোকৰ কাৰণে এনেকুৱা ভিডিও লৈ আহিম। তো ইয়াত কৈছে যে আসাম পোষ্ট চাৰ্টিফিকেট ৰিলিজ ৰিজাল্ট পোষ্ট BPM ABPM ডাক সেৱক সেৱক ইভেলে কেণ্ডিডেটৰ আপোনাৰ ৰিজাল্ট আহি গ'ল। তো যিবিলাক পোষ্ট আছিলে পোষ্টটো আছিলে যে ব্ৰাঞ্চ পোষ্ট মেনেজাৰ চমুকৈ BPM আৰু এছিষ্টেণ্ট ব্ৰাঞ্চ পোষ্ট মেনেজাৰ ABPM আৰু ডাক সেৱক। আৰু ইয়াত টোটেল আপোনালোকৰ 1919টা পদ মুকলি হৈছিল। সেইবিলাক পদ মুকলি হৈছিল আপোনালোকে যদি এক্সাম দিছিলে। তো সেই এডমিট কাৰ্ডখন বা আপোনালোকে সেই ৰিজাল্টখন কেনেকৈ ডাউনলোড কৰিব, তো মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দি দিম। সেই লিংকৰ পৰা গৈ ডাইৰেক্ট আপোনাৰ ৰিজাল্টখন ডাউনলোড কৰিব পাৰিব। তো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত ৰিজাল্ট অহাৰ লগে লগে আপোনালোকে দেখা পাব। বন্ধুক মই জুম কৰি দেখাই দি আছোঁ যে চেক ৰিজাল্ট আপোনালোকে ইয়াত ক্লিক কৰিব, চেক ৰিজাল্টত ক্লিক কৰিব। তো চেক ৰিজাল্টত আপোনালোকে ক্লিক কৰাৰ লগে লগে এনেকৈ ইণ্টাৰফেচ দেখা পাব, এনেকৈ ইণ্টাৰফেচ দেখা পাব। দেখা হৈছে বন্ধুসকল, এইটো আপোনালোকে এনেকৈ ইণ্টাৰফেচ দেখা পাব। আপোনালোকে ইয়াত সব আহি যাব, আপোনাৰ কোনটো ডিভিজন বা ডিব্ৰুগড় আছে, আপোনালোকে এইচৰ নেম, আপোনালোকে যিটো এইচৰ নেমৰ আণ্ডাৰত হৈছিলে সেইটো হ'ব এছৰ নেম, বিঅ' নেম, আপোনালোকৰ পোষ্ট নেম, আপোনাৰ কেটেগৰি, আপোনাৰ কোনটো কাষ্ট হয় কেটেগৰি, তো নাম্বাৰ অফ পোষ্ট আছিলে, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দি দিব, আপোনালোকৰ কিমান ছিলেক্টেড কেণ্ডিডেট উইথ পাৰ্চেণ্টেজ, আপোনাৰ পাৰ্চেণ্টেজ ৱাইজত আপোনালোকৰ ৰিজাল্টখন ইয়াত আহি যাব। তো ইয়াত দেখা পাইছে বন্ধুসকল সব ডিব্ৰুগড় তলতে আছে, আৰু নগাঁও ডিষ্ট্ৰিক্টৰ এতিয়া আছে নগাঁও ডিষ্ট্ৰিক্টৰ, আৰু সব ডিষ্ট্ৰিক্টৰ শিৱসাগৰ ডিষ্ট্ৰিক্টৰ আছে, প্ৰথমতে ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ আছে, আপোনালোকৰ কাছাৰ ডিষ্ট্ৰিক্টৰ আছে, সবকটা ডিষ্ট্ৰিক্টৰ ৰিজাল্ট আপোনালোকে পাব। টোটেল আপোনাৰ 33টা পেজ আছে, টোটেল 33টা পেজ আছে, আৰু আপোনালোকে এনেকৈ ৰিজাল্টখন চেক কৰিব লাগিব। তো বন্ধুসকল আজিলৈকে এইখিনিতে ভিডিঅ'। তো ভিডিঅ'টো ভাল লাগিছে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব, আৰু আমাৰ চেনেলক ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ মই আপোনালোকৰ জব আপডেট এনেকৈ জব আপডেটৰ বিষয়ে ভিডিঅ' লৈ আহিম। তো বন্ধু আজিলৈকে এইখিনিতে।